যার নাই বাহ তার নাই হাঁহ। এই ফাঁকি প্রবচনৰ বাহজোপাই এতিয়া বিশ্ব অভিমুখী যাত্রা আরম্ভ করেছে। বাঁহৰ পৰা প্ৰস্তুত হৈছে ইথানল, বাঁহৰ পৰা প্ৰস্তুত হৈছে কয়লা। ভাৰত চৰকাৰৰ পৰিৱেশ, বন আৰু জলবায়ু মন্ত্ৰালয়ৰ অধীনস্থ ইণ্ডিয়ান কাউন্সিল অফ ফৰেষ্ট ৰিচাৰ্চ এণ্ড এডুকেশ্যনৰ অধীনৰ যোৰহাটত থকা বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠানৰ গৱেষণাত বাঁহক লৈ বহু সম্ভাৱনা পোহৰলৈ আহিছে। উত্তৰ পূৰ্বাঞ্চলত উপলব্ধ বাঁহৰ লগতে জাপান, আমেৰিকা আদি দেশত উপলব্ধ প্ৰায় 65 প্ৰজাতিৰ বাঁহ সংৰক্ষিত হৈ থকা প্ৰতিষ্ঠানটোৱে 23 বছৰে নিৰৱচ্ছিন্নভাৱে বাঁহৰ ওপৰত গৱেষণা চলাই আহিছে। কাউন্সিলখনৰ নাম হ'ল ইণ্ডিয়ান কাউন্সিল অফ ফৰেষ্ট ৰিচাৰ্চ এণ্ড এডুকেশ্যন। এই প্ৰতিষ্ঠানটো 1988 চনত ইয়াত স্থাপন হৈছিলে। ইমান বছৰ গৱেষণা কৰাৰ পিছত 16টা এক্সেচনছ 4টা প্ৰজাতিৰ পৰা উদ্ভাৱন কৰা হৈছিলে। 16টা এক্সেচনছ ভাৰতবৰ্ষৰ বিভিন্ন স্থানলৈ আমি প্লান্টেশ্যনৰ কাৰণে আমি ইতিমধ্যে যোগান ধৰা হৈছে। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ অৰ্থনীতিত বিশেষ অৰিহণা থকা বাঁহ দেশৰ বহু শকোটি টকীয়া উদ্যোগৰ অন্যতম কেঁচা সামগ্ৰী হিচাপে বিবেচিত হৈছে। অসমৰ কৃষকসকলে বাঁহৰ পৰা কেনেদৰে কম খৰচত কয়লা তৈয়াৰ কৰিব পাৰি সেই বিষয়ত গৱেষণা কৰিছে। বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠানে সম্প্ৰতি কাৰ্বি আংলঙৰ চিলনীজান আৰু ৰংবং ঘাটত 2টাকৈ বাঁহ কয়লা উৎপাদন কক্ষ স্থাপন কৰিছে। আমাৰ মূল উদ্দেশ্যটো হৈছে বাঁহ পেলনীয়া বাঁহৰ পৰা কেনেধৰণে মানে এই কয়লাটো প্ৰস্তুত কৰি তাৰ দ্বাৰা আমি লাভৱান হ'ব পাৰোঁ বা অৰ্থনৈতিকভাৱে কিছুমান মানুহ আগবাঢ়ি যাব পাৰে। এতিয়া আমি কয়লাখিনি তৈয়াৰ কৰোঁ, তাত কোনো ইলেক্ট্ৰিচিটি বা একো প্ৰয়োজন নাই। এবাৰ বাঁহখিনি আমি জ্বলাই দি প্ৰায় 37 ঘণ্টা 40 ঘণ্টাৰ পিছত আমি বাঁহখিনি উলিয়ালে সেইখিনি বাঁহৰ পৰা আমি কয়লাখিনি পাই যাওঁ। এই এটা যথেষ্ট পৰিমাণে আমাৰ এটা আহাৰ বতৰা। সমগ্র দেশতে সর্বাধিক মূল্যবান হিসাবে বিবেচিত জাতি বাঁহর লগতে উত্তর পূর্বাঞ্চলত সর্বাধিক উপলব্ধ ভলুকা, মকাল, কাকবাহে দেশের অর্থনীতিলৈ কঢ়িয়াইছে আন এক আশার বতরা। শেহতীয়াকৈ থলুয়া বাঁহর পৰা ইথানল উৎপাদনের ব্যবস্থা হৈছে। বিশ্বৰ ভিতৰতে প্ৰথম বাঁহৰ পৰা ইথানল প্ৰস্তুত উদ্যোগ স্থাপনৰ কাম ইতিমধ্যেই নুমলীগড় শোধানাগাৰৰ অধীনত আৰম্ভ হৈছে। এই উদ্যোগত উত্তৰ পূৰ্বাঞ্চলত উপলব্ধ বাঁহৰ পৰা প্ৰস্তুত কৰা হ'ব ইথানল। এইটো অসমৰে নহয়, ভাৰতবৰ্ষৰে নহয়, গোটেই পৃথিৱীৰে এটা প্ৰথম এটা ইণ্ডাষ্ট্ৰী য'ত নেকি বাঁহ ব্যৱহাৰ কৰি পেলাই ইথানল প্ৰডাকশ্যন কৰিবলৈ গৈ আছে। অতিকে ভেলুৱেবল বুলি যদি কয় ইণ্ডিয়াত, এক গোটেই ভাৰতবৰ্ষৰ কথা কৈছোঁ, ভাৰতবৰ্ষৰ নাম্বাৰ ওৱান মষ্ট কমাৰ্চিয়েলি ইম্পৰ্টেণ্ট বেম্বু স্পেচিছ আছে বেম্বুচা তুল্লা জাতি বাঁহ, যিটোত অসম চহকী। প্রচুর সম্ভাবনাপূর্ণ বাঁহ উদ্যোগক লৈ বর্ষারণ্য গবেষণা প্রতিষ্ঠানে অসমৰ হাজাৰৰো অধিক যুবকক প্রশিক্ষণ প্রদান কৰি সম্প্রতি স্বাবলম্বী কৰি তুলিছে। বর্ষারণ্য গবেষণা প্রতিষ্ঠানৰ পৰা দিগন্ত হাজৰিকাৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট।